Halo guys, মই মানস আৰু প্ৰত্যেক দিনৰ দৰে গোল্ডেন আসাম চেনেলত আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল আপোনালোকে ৰাতিপুৱা যেতিয়া শুই উঠি চাহ খায় আপোনালোকে চাহ বনাব সময়ত আপোনালোকে নিশ্চয় গেছ বা জুইত চাহ বনায় নাইবা হিটাৰত বনায় আৰু মই আজি আপোনালোকক চাহ বনাই দেখুৱাম এটা ষ্টিৰ ওপৰত। এইটো মই এটা ষ্টি ওপৰতে ৰাখিছোঁ, ইয়াক আমি ষ্টিটো গৰম কৰিম। তাৰ ওপৰত আমাৰ ওচৰত আছে এটা বাতি, এই বাতিটোত এই ষ্টিটোৰ ওপৰত এনেদৰে ৰাখি আপোনালোকক চাহ বনাই দেখুৱাম। চাহটো বনিবনে নবনে আপোনালোকক দেখুৱাম। আহক তেন্তে বন্ধুসকল আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল এই এটা ষ্টি আমি এনেদৰে ওল্টাকৈ ৰাখিছোঁ আৰু এই বাতিটোত আমি অলপ একাপ পানী ল'ম। আমি একাপ পানী লৈছোঁ, একাপ পানী আমি বাতিটোত দি লৈছোঁ। তাৰপিছত এইটো আমি ইয়াত এনেদৰে ৰাখিম আৰু এইটো আপোনালোকে কেতিয়াও ট্ৰাই নকৰিব, মই আপোনালোকক দেখুৱাবৰ কাৰণে এইটো বনাইছোঁ। এতিয়া আমি ছুইচটো অন কৰি লওঁ আৰু ছুইচটো অন কৰাৰ পিছত ষ্টিটো আমি অলপ দেৰি গৰম হ'বলৈ এনেদৰে ৰাখি দিম। ইয়াত আমি অলপমান চাহপাত দি দিম। আৰু অলপমান চেনি দিম। তাৰপিছত আমি অলপমান আদা আদা দি দিম, পিঠা আদা আছে দি দিম। আৰু এনেকৈ আমি অলপ সময় ইয়াক গৰম হ'বলৈ ৰাখিম। আৰু এই ছাইডত যে দেখিছে আপোনালোকে বেটেৰীটো আৰু প্লাষ্টিকৰ ডাব্বাটো, এই দুটা আপোনালোকে গুৰুত্ব দিব। এই দুটা মই ষ্টিটো এনেদৰে ৰাখিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰিছোঁ। আৰু 3-4 মিনিট আমি এনেদৰে ষ্টিটোৰ ওপৰত গৰম কৰাৰ পাছত আৰু ইয়াত দেখিছে বাতিটোত কেনেদৰে চাহখিনি উতলিবলৈ আৰম্ভ কৰিছে। মিনিমাম 5 মিনিট সময় হৈ গ'ল। 5 মিনিট হোৱাৰ পিছত আমি কেঁচা ইয়াত নমাম আৰু আমি কাপত বাকিম। যিহেতু বাতিটো যথেষ্ট গৰম হৈ গৈছে সেইকাৰণে আমি এখন কাপোৰে এই বাতিটো ধৰিবলগীয়া হৈছে আৰু এই বাতিটো লাহেকৈ আমি নমাই থৈছোঁ আৰু ইয়াৰ চাহৰ বাতিটো আমি লাহেকৈ এই কাপত বাকিম। দেখা পাইছে আপোনালোকে চাহখিনি যথেষ্ট গৰম হৈ গৈছে আৰু এই ষ্টিৰ ওপৰত বনোৱা চাহ আমি টেষ্ট কৰিম। কেনেকুৱা হৈছে আমি টেষ্ট কৰি চাওঁ। বহুত সুন্দৰ হৈছে। এয়া আপুনি কোনো গেছত বনোৱা বা জুইত বনোৱা বা আমি এনেকৈ বনোৱা ইয়াত কোনো পাৰ্থক্য আমি যেন লগা নাই। চাহটো যথেষ্ট ধুনীয়া হৈছে। আৰু দেখাবলৈ আপোনালোকে মই কেনেদৰে এই এটা ষ্টি উভতাকৈ ৰাখি কেনেদৰে আপোনালোকক এটা সৰু পদ্ধতিৰ দ্বাৰা চাহটো বনাই দেখুৱালোঁ। আৰু আপোনালোকে এইটো ঘৰত কেতিয়াও ট্ৰাই নকৰিব, এইটো বহুত বিপদজনক হ'ব পাৰে। যি কি নহওক ভিডিঅ'টোত যদি আপোনালোকে অকণমান হ'লেও আনন্দ উপভোগ কৰিলে তেনেহ'লে লাইক কৰি দিয়ক ভিডিঅ'টো, শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই। আকৌ এটি নতুন ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। আজিলৈ বিদায়, ধন্যবাদ।